বিশেষকৈ কচুগাঁও আৰু আমাৰ এইটো জমদুৱাৰ, এই জমদুৱাৰ আৰু কচুগাঁও দুটাকৈ মণ্ডল কাৰ্যালয় নৱনিৰ্মাণ কৰা হৈছিলে আৰু দুয়োটাই আনুষ্ঠানিক উদ্বোধন কৰা হ'ল। আৰু এইদৰে আমি পৰ্যায়ক্ৰমে যিদৰে আমাৰ জিলাৰ কাৰ্যালয়বিলাক হৈছে, কোকৰাঝাৰ জিলাৰ কাৰ্যালয় সৌ সিদিনাখন মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ উপস্থিত আমি উদ্বোধন কৰিছিলোঁ আৰু আজি আমি দুয়োটাকৈ ইয়াত কচুগাঁও আৰু জমদুৱাৰ দুটাকৈ কাৰ্যালয় আনুষ্ঠানিক উদ্বোধন কৰিলোঁ। আৰু আশা কৰিছোঁ কোকৰাঝাৰ জিলাত যিদৰে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ সংগঠন মজবুত হৈ আহিছে, আগন্তুক দিনত আৰু অধিক শক্তিশালী হ'ব আৰু লোকসভাৰ নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি আমি সংগঠনৰ কাম অধিক ত্বৰান্বিত কৰিছোঁ, শক্তিশালীৰ ওপৰত আগবঢ়াই লৈ গৈছোঁ আৰু সেইকাৰণে আজি দুয়োটা মণ্ডল কাৰ্যালয় আনুষ্ঠানিক উদ্বোধন কৰা হ'ল। কি ক'লে চাওক, এতিয়া আমাৰ নহয়, এতিয়া ফেব্ৰুৱাৰী মাহত হ'ব ছিট শ্বেয়াৰিং, কোন ক'ত কেণ্ডিডেট হ'ব গোটেইবিলাক কথা ফেব্ৰুৱাৰী মাহত আমি শেষৰ পিনে চৰ্চা কৰিম। এতিয়া আমাৰ সংগঠনৰ কাম কৰিব লাগে, অধিক শক্তিশালী কৰিব লাগে। ইউ পি পি এলৰ নেতৃত্বত আমাৰ বি টি চি চৰকাৰখন চলি আছে কোকৰাঝাৰত, প্ৰমোদ বৰুৱাৰ নেতৃত্বত আমাৰ সম্পূৰ্ণ বিশ্বাস আস্থা আছে, তেওঁৰ নেতৃত্বত আমি সুন্দৰভাৱে এই পাঁচ বছৰ আমি কটাবলৈ সক্ষম হ'ম। লগতে আমাৰ মিত্ৰগোষ্ঠীৰ নেতৃত্বত আমি এইবাৰ কোকৰাঝাৰ লোকসভা ছিটটো আমি আসনখন মোদীজীক উপহাৰ দিবলৈ সক্ষম হ'ম। আৰু হাজাৰ হাজাৰ জইন কৰি আছে আমাৰ তাত, এজনহে গৈছে, কিন্তু হাজাৰজনে আমাৰ দলত যোগদান কৰাৰ কাৰণে লিষ্ট দিছে, এতিয়াই মই দেখাই দিব পাৰোঁ।